Hello everyone. মই আজি আপোনালোকক জিমেইলৰ একাউণ্টৰ কেনেকৈ আপোনালোকে যদি পাছৱৰ্ডটো পাহৰি যায় কেনেকৈ ৰিছেট কৰিব পাৰি সেইটো দেখাব খুজিছোঁ এই ভিডিঅ'টোৰ জৰিয়তে। আপুনি হেতুৰ কাৰণে gmail.com www.gmail.com এইটো ক্লিক কৰিব লাগিব। ইয়াৰ পিছত আপুনি যিটো আপোনাৰ ইমেইল এড্ৰেছ আপুনি ইউজ কৰি আছিলে সেইটো মাৰিব লাগিব। এতিয়া মোৰ এটা ইমেইল এড্ৰেছ আছিলে mychannel.assamese এইটো মোৰ ইমেইল আহি গ'ল। এতিয়া মই পাছৱৰ্ডটো যদি মই জানো মাৰিলে মই ইয়াত লগ ইন কৰিব পাৰিম, আৰু যদি মই পাছৱৰ্ডটো ফৰগেট পাছৱৰ্ড কৰোঁ তেতিয়াহ'লে কেনেকৈ মই পাছৱৰ্ডটো ৰিছেট কৰিব পাৰি সেইটো অপশ্যনলৈ মই গুচি যাম। এতিয়া গতিকে মই কিবা এটা পাছৱৰ্ড মাৰি দিলোঁ, ৰং পাছৱৰ্ড, ইউ হেভ এণ্টাৰ ইউৰ পাছৱৰ্ড, ৰং পাছৱৰ্ড, ট্ৰাই এগেইন। এতিয়া মই মোৰ পাছৱৰ্ডটো পাহৰিছোঁ, গতিকে মই পাছৱৰ্ডটো ৰিছেট কৰিবৰ কাৰণে ফৰগেট পাছৱৰ্ড বাটনটোত ক্লিক কৰিব লাগিব। এতিয়া মই ক্লিক কৰাৰ পিছত মোক সুধিছে মোৰ লাষ্ট পাছৱৰ্ড কি আছিলে সেইটো সুধিছে, কিন্তু মই লাষ্ট পাছৱৰ্ডটো মোৰ মনত নাই। কিবা এটা মাৰি দিলোঁ, নেক্সট। এতিয়া সুধিছে মই কেতিয়া ইউটিউব একাউণ্টটো খুলিছিলোঁ। এতিয়া মই সেইটো খুলিছিলোঁ লাষ্ট মান্থ। সেইটো মাৰি দিলোঁ। মাৰি দিয়াৰ পিছত মোক এটা ইমেইল এড্ৰেছ এটা দিব দিছে, আৰু সেই ইমেইল এড্ৰেছটো যেতিয়া মই আন এটা ইমেইল এড্ৰেছ ইয়াতে দিম তেতিয়া মোক সেই ইমেইলটোলৈকে এটা ভেৰিফিকেশ্যন কোড পঠাব, আৰু সেই কোডটোৰে মই পাছৱৰ্ডটো ৰিছেট কৰিব পাৰোঁ। কিন্তু এইটো মই যদি ৰিকভাৰী ইমেইল এটা দি থৈ দিয়া থাকিলেহেঁতেন তেতিয়াহ'লে এই অপশ্যনটো মই কৰিলোহেঁতেন। যিহেতু মই একো ৰিকভাৰী ইমেইল এড্ৰেছ দি থোৱা নাছিলোঁ, সেইকাৰণে মই আন এটা পদ্ধতি অৱলম্বন কৰিম। সেইটো কাৰণে মই তাই ডিফাৰেণ্ট কুৱেশ্যন এই অপশ্যনটোত ক্লিক কৰিলোঁ। এতিয়া মোক গুগলে কৈছে যে could not verify this account, that it's Google could not verify this account belongs to you. এইটো মোৰ একাউণ্ট হয় নে নহয় গুগলে ধৰিব পৰা নাই, সেইকাৰণে মোক বেলেগ এটা অপশ্যনলৈ যাব কৈছে। এতিয়া মই সেইটো কৰিবৰ কাৰণে চাইন ইন ডিফাৰেণ্ট একাউণ্ট। এতিয়া মই এই চেনেলটোৰ পাছৱৰ্ডটো ৰিছেট কৰিব লাগে। ৰিছেট কৰিবৰ কাৰণে মই ফৰগেট পাছৱৰ্ড ইয়াতে ক্লিক কৰাৰ পিছত লাষ্ট পাছৱৰ্ড ৰিমেম্বাৰটো ইয়াতে মাৰিব দিব। তেতিয়াহ'লে সেইটো মোৰ যেনিবা লাষ্ট পাছৱৰ্ডটো মোৰ মনত নাই, তেতিয়াহ'লে মই যদি তাত এটা ফোন নাম্বাৰ দি থৈছিলোঁ ৰিকভাৰীৰ কাৰণে তালৈকে এটা মেছেজ যাব। সেই মেছেজটো যাবৰ কাৰণে মই এটা চেণ্ড টেক্সট মেছেজ ইয়াতে মোক এতিয়া সেইটো ক্লিক কৰাৰ লগে লগে ইয়াতে মোৰ এটা মেছেজ এটা আহি গ'ল, এটা চিক্ৰেট কোডৰ সৈতে। সেই কোডটো মই ইয়াতে মাৰি দিলোঁ। মাৰি দিয়াৰ পিছত মোক এতিয়া সুধিছে নতুনকৈ পাছৱৰ্ড ছেট কৰিবৰ কাৰণে দিছে। এতিয়া মই নতুনকৈ এটা মোৰ পাছৱৰ্ড দি দিলোঁ, আৰু মই এতিয়া চেঞ্জ পাছৱৰ্ডত ক্লিক কৰাৰ লগে লগে মোৰ পাছৱৰ্ডটো চেঞ্জ হৈ গ'ল। এয়া মোৰ এতিয়া পাছৱৰ্ডটো চেঞ্জ হৈ গ'ল, আৰু মই মোৰ একাউণ্টটো এতিয়া মই পাই গ'লোঁ। এতিয়া মই যদি জিমেইলত যাওঁ, মোৰ মেইল খুলি গ'ল। গতিকে এনেকৈ আপোনালোকে ইমেইলৰ পাছৱৰ্ড যদি পাহৰি যায় ৰিছেট কৰিব পাৰে। মই সেইকাৰণে আপোনালোকক এইটোৱে ক'ম যে আপুনি আপোনাৰ অলৰেডি যদি এটা ইমেইল এড্ৰেছ আছে সেই ইমেইল এড্ৰেছটো তাত ৰিকভাৰী অপশ্যন হিচাপে ৰাখি থ'ব, যিটো আপুনি সচৰাচৰ ব্যৱহাৰ কৰি থাকে। নতুবা আপোনাৰ কাৰেণ্ট যিটো চলি থকা মোবাইল নাম্বাৰ সেই মোবাইল নাম্বাৰটো
আপুনি মাই একাউণ্টত গৈ your personal input গৈ ফোন নাম্বাৰৰ ইয়াতে দি থৈ দিব একাউণ্ট ৰিকভাৰীৰ কাৰণে ইউজ কৰিবৰ কাৰণে আৰু যদি সেইটো আপুনি কৰে তেতিয়াহ'লে আপুনি যিমানবাৰ মন যায় সিমানবাৰ আপুনি পাছৱৰ্ড ৰিছেট কৰিব পাৰিব Thank you for watching. Please subscribe my channel and like and share my video. Thank you.